যদিহে অকনো নাভাবে আছে সকলোবোৰ আৰম্ভ হ'ব সাতানব্বৈ সংখ্যক আম এইটো ডেমো দিছে ডেমো সাতানব্বৈ সংখ্যক জন্মদিন সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা ভাৰত ৰত্নৰে বিভূষিত ডক্টৰ ভূপেন হাজৰিকাদেৱৰ আজি জন্মদিন আৰু এই জন্মদিনৰ হেপী বাৰ্থডে হেপী বাৰ্থডে হেপী বাৰ্থডে হেপী বাৰ্থডে মোধা কথা তেখেত নাথাকিলেও তেখেতৰ আমি গুণ গৰিমাবিলাকক আমি জীয়াই ৰাখিব লাগিব। এয়া বন্তি প্ৰজ্বলনেৰে আৰম্ভ হৈছে, এয়া বন্তি প্ৰজ্বলন কৰিছে বোকাখাত জিলা ক্ৰীড়া সন্থাৰ সন্মানীয় সম্পাদক সঞ্জীৱ শইকীয়া ডাঙৰীয়া। বন্তি প্ৰজ্বলনৰ পাছতেই আমি সুধাখণ্ডৰ প্ৰতিচ্ছবিত মাল্যপৰ্ণ কৰিব পাৰিছোঁ। আজি এই অনুষ্ঠানৰ উপস্থিত আছে দুইটা আয়োজক সংগঠন জ্যোতি জ্যোতিকলা সংগীত বিদ্যালয় আৰু ফেচেংগৰ হেৰিটেজৰ সন্মানীয় সভাপতিদ্বয় ক্ৰমে অতুল বৰা ছাৰ আৰু ৰাজীৱ বৰা। অনুৰোধ জনাইছোঁ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিচ্ছবিত মাল্য অৰ্পণ কৰিবৰ বাবে মই দুয়োগৰাকীকে আগবাঢ়ি আহিবৰ বাবে অনুৰোধ জনাইছোঁ। এই মুহূৰ্তত আমি দেখুৱাইছোঁ ইয়াৰ ফেচেংবৰ হেৰিটেজৰ বিষয়ববীয়া আৰু আমাৰ মাজত উপস্থিত থকা সদৌখন লেখিকা সমূহৰ সমিতিৰ সন্মানীয় সভানেত্ৰী সকলোৰে চৰকাৰ সুবৰ্ণ প্ৰেক্ষাপটলৈ আমি আগবাঢ়ি আহিবৰ বাবে অনুৰোধ জনাইছোঁ আৰু সুধাকণ্ঠৰ প্ৰতিচ্ছবি পুষ্পাঞ্জলি অৰ্পণ কৰিবৰ বাবে বাইদেউক অনুৰোধ জনাইছোঁ। ভূপেন হাজৰিকাৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি অৰ্পণ কৰিছে আমাৰ সকলোৰে চৰকাৰ জিতু শৰ্মা ৰাজ ডাঙৰীয়ে, বিশিষ্ট ব্যক্তি সন্মানীয় পৌৰপতি আৰু চক্ৰ বিষয়া মহোদয়কো আমি সুধাকণ্ঠৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি অৰ্পণ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। ভাৰত ৰত্ন সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ আজি 97 সংখ্যক জন্ম জয়ন্তী আৰু আমি জন্মদিনৰ এটি কেকৰ ব্যৱস্থা কৰিছিলোঁ আৰু কেকটি কাটিবৰ বাবে আমাৰ মাজত উপস্থিত থকা বোকাখাটৰ সন্মানীয় পৌৰপতি ৰমেশ্বৰ বৰুৱা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। তেখেতৰ লগত সভাপতিতা আগবঢ়াবৰ বাবে আমাৰ মাজত উপস্থিত থকা বিশিষ্ট ব্যক্তিসকলকো আমি তাৰ পাছতেই আজিৰ এই সাংস্কৃতিক অনুষ্ঠানৰ মঞ্চ আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব আমাৰ সকলোৰে চৰকাৰ চক্ৰ বিষয়া মহোদয়। মই এই মুহূৰ্তত ৰত্নেশ্বৰ বৰুৱা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ 97 সংখ্যক জন্ম জয়ন্তী কেক কাটিবৰ বাবে সন্মানীয় পৌৰপতি ৰত্নেশ্বৰ বৰুৱা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। ডক্টৰ ভূপেন হাজৰিকাৰ 97 সংখ্যক জন্মদিনৰ কেক আনুষ্ঠানিকভাৱে কাটিছে বোকাখাটৰ সন্মানীয় পৌৰপতি ৰমেশ্বৰ বৰুৱা ডাঙৰীয়া। সকলোকে হাত চাপৰি দিবৰ বাবে অনুৰোধ জনাইছোঁ। হেপি বাৰ্থডে হে ভূপেন, সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ সাতানব্বৈ সংখ্যক জন্মদিন উপলক্ষে জ্যোতিকলা সংগীত বিদ্যালয় আৰু ফেচেংবৰ হেৰিটেজৰ যৌথ উদ্যোগত গভীৰ আস্থাৰ গান শীৰ্ষক যি জন্মদিনৰ উপলক্ষে আজি অনুষ্ঠান এই মুহূৰ্তত কেক কাটি ভূপেন দাৰ জন্মদিন উদযাপন কৰিছে বোকাখাত পৌৰসভাৰ জিলা ক্ৰীড়া সন্থাৰ সন্মানীয় সম্পাদক ডাঙৰীয়া সঞ্জীৱ শইকীয়া ডাঙৰীয়াছে, বহু বিশিষ্ট ব্যক্তি সংগীত শিল্পী ইয়াত উপস্থিত হৈছে।
Aruyar pasoke. Kami Aji. Bhupendar janmadin aro Bhupendar janmadin upolokhe kek kota hoy gol aro bahu bikhisto byakti ase ipale aise songe shilpi okol Oh my god bole aitle aiya Bhupendar protishobit mallarpan kora hoy gol ami ei mutot apnalokok loi aise Bhupendar birthday buli ya kek khuai dibo lage ar Bhupendar birthday buli happy birthday
Thank you.
কিন্তু সম্ভব নহয় চন্দ্রিকা তুমি উজ্জ্বল হোৱা আমি কামনা কৰিছো আৰু ইয়াৰ পিছতে আমি এটি সম্বোধনা অনুষ্ঠান আগবঢ়াইছো আৰু তেখেতক কোনো চিনাকি নতুন চিনাকি কোনো প্ৰয়োজন নাই গানে যাৰ চিনাকি নামেই যাৰ চিনাকি জিতেন শর্মা রাজখোৱা যোৱাকালি আপোনালোকে সকলোৱে প্ৰত্যক্ষ কৰিছে প্ৰতিদিন টাইমত এক বিশেষ সুন্দৰ অনুষ্ঠানত তেখেতে আচলতে কালি গোটেই অসমবাসীকে আচলতে সকলো কথা মনৰ কথা জনাইছে আমিও বোকাখাটবাসী হিচাপে বৰ গৌৰৱ অনুভৱ কৰিছোঁ আৰু এই আপাহতে তেখেতক আমি শুভকামনা জ্ঞাপন কৰিছোঁ আৰু জিতেন দাই কাম কৰি যাওক গীতৰ বাবে আমাৰ কিন্তু অনুৰোধ থাকিল আপোনালোকে আৰু তেখেতক এখনি সুনাম গামোচাৰে আদৰণি জনাব আমাৰ ফেচেংগৰ হেৰিটেজৰ সহকাৰী সম্পাদক আমাৰ পংকজ গগৈদেৱে আমি জিতেন দাক ধন্যবাদ জ্ঞাপন কৰিছোঁ Hey.
Oh,